প্ৰেগনেঞ্চিৰ কোনটো মাহত গৰ্ভত ল'ৰাই লৰচৰ কৰিব আৰম্ভ কৰে? ল'ৰা হোৱাৰ সকলোতকৈ সঠিক লক্ষণ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি জানিম গৰ্ভত ল'ৰাই কোনটো মাহৰ পৰা লৰচৰ কৰা আৰম্ভ কৰি দিয়ে, বা গৰ্ভত ল'ৰাৰ লৰচৰ বেছি হয় নে ছোৱালীৰ লৰচৰ বেছি হয় তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়? গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয় নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰো জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয় নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয় নে ছোৱালী হয়। বন্ধু বান্ধৱীসকল, আপোনালোকে জানে যে ভাৰতত লিংগ পৰীক্ষা কৰিব নোৱাৰি, ভাৰতত লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়, আপোনালোকে কোনো ধৰণৰ মেডিকেল হেল্প ল'ব নোৱাৰে। কিন্তু এনেকুৱা কিছুমান উপায় আছে বা লক্ষণ আছে যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয় নে ছোৱালী হয়। আৰু গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ শৰীৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখা যায়, শাৰীৰিকভাৱে হওক বা মানসিকভাৱে হওক বা হৰম'নৰ পৰিৱৰ্তনো দেখা যায়। আৰু বন্ধু বান্ধৱীসকল, এইখিনি মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেল কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আহক তেন্তে বন্ধু বান্ধৱীসকল, এতিয়া আমি জানো গৰ্ভাৱস্থাত গৰ্ভত ল'ৰাই কোনটো মাহত লৰচৰ কৰিবলৈ আৰম্ভ কৰে। বন্ধু বান্ধৱীসকল, এনেকুৱা মনা হয় বা এনেকুৱা কোৱা হয় যে গৰ্ভত ল'ৰাই দেৰিকৈ লৰচৰ কৰে আৰু বহুত কম লৰচৰ কৰে। গৰ্ভত ল'ৰাই সদায় 5 মাহত বা 6 মাহতহে লৰচৰ কৰিবলৈ আৰম্ভ কৰি দিয়ে। আৰু এজনী গৰ্ভৱতী মহিলাক গৰ্ভত যিটো ল'ৰাৰ যিটো লৰচৰ সদায় সোঁফালে অৰ্থাৎ নাভিৰ তলফালে মানে গম পায় এজনী গৰ্ভৱতী মহিলাই, ঠিক আছে? গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে প্ৰেগনেঞ্চিৰ কোনটো মাহত গৰ্ভত ল'ৰাই লৰচৰ কৰিব আৰম্ভ কৰে তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি, বা আগলৈ কিবা প্ৰেগনেঞ্চি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে? লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব। ধন্যবাদ।